মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক সামাৰ কালেকশ্যন কিছুমান দেখুৱাব লৈছোঁ, যিবোৰ লকেট চেন থাকিব। সিম্পল ৱেয়াৰৰ কাৰণে খুবেই ধুনীয়া কালেকশ্যন কিছুমান আহিছে। যিটোৱে ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। এতিয়া মই কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। কিন্তু দেখুৱাইছোঁ সিম্পলত বহুত বেছি মৰম লগা এটা কালেকশ্যন। ইয়েৰিংছটো থাকিব এইটো, আৰু এয়া চাওক ডিজাইনটো বহুত বেছি মৰম লগা। চেইন থাকিব, চেইনৰ ডিজাইনটো চাওক এনেকুৱা ধৰণৰ 18 ইঞ্চ দীঘল চেইন থাকিব। প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় এইবোৰ। আপোনালোকে গিফ্টৰ কাৰণেও ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 390 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এইটো কমপ্লিট হোৱাইটত আছে, খুবেই ধুনীয়া আৰু বিশেষকৈ গৰমত পিন্ধিব এইবোৰ কালেকশ্যন বিৰাটেই ধুনীয়া হয়। প্ৰাইচটো আহিব 640 ৰুপিজ, শ্বিপিং ফ্ৰী থাকিব। প্ৰাইচটো আহিব 640, শ্বিপিং ফ্ৰী। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা দেখুৱাইছোঁ। এইটো পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব। ডিজাইনটো যে বহুত বেছি মৰম লগা। চেইনডাল 18 ইঞ্চ থাকিব। চিম্পল ডিজাইনত বহুতেই ধুনীয়া। এইটোৰ প্ৰাইচ আহিব মাত্ৰ 590 ৰুপিজ। গিফটিঙৰ কাৰণে এটা পাৰফেক্ট কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা চিম্পল কালেকশ্যন দেখুৱাইছোঁ। নেক্সটটো এনেকৈ থাকিব টপত। এফালে গল্ডেনত থাকিব আৰু এফালে হোৱাইট ষ্টন। স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 500, অল আছাম শ্বিপিং ফ্ৰী থাকিব। 500 অল আছাম শ্বিপিং ফ্ৰী থাকিব। চেইন 18 ইঞ্চ থাকিব। নেক্সট দেখুৱাইছোঁ এইটো এটা কমপ্লিট এডি ষ্টনৰ কাম কৰা আছে। এইবোৰ হোৱাইট ষ্টনত থাকিব। ইয়েৰিংছৰ ডিজাইনটো টপত থাকিব, খুবেই মৰম লগা। যদি এইটো ভাল লাগে আপোনালোকৰ, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো আহিব মাত্ৰ 590 ৰুপিজ। প্ৰাইচ আহিব মাত্ৰ 590 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট ডিজাইনটো চাওক। এইটো যে ইমান বেছি মৰম লগা এটা কালেকশ্যন। ডিজাইনটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ। চাওক বিৰাট এটা বেলেগ ডিজাইন বনাইছে। পিংকত কাম কৰা আছে। চেইনডাল আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। গোটেইবোৰ 18 ইঞ্চ থাকিব। 700 ৰুপিজ। ইয়াৰ প্ৰাইচ আহিব মাত্ৰ 700 ৰুপিজ। নেক্সট আৰু এটা ডিজাইন চাওক। এইটো গোটেইবোৰ কালেকশ্যনে আপোনালোকে নিশ্চয় ভাল পাব। আৰু এইটোৰ প্ৰাইচ আহিব মাত্ৰ 690 ৰুপিজ। এইটোৰ প্ৰাইচ আহিব 690 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব। কোৱালিটি খুব বেছি ভাল পাব। কপাৰ বেছ গ'ল্ড পলিচৰ প্ৰিমিয়াম কোৱালিটি হয় এইবোৰ। ডিজাইন আৰু পিন্ধিলে আপোনাক এটা বেলেগ এটা ষ্টেণ্ডাৰ্ড লুক দিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট এই ডিজাইনটো চাওক। বহুত বেছি মৰম লগা। চেলোৱাৰ কুৰ্তিৰ লগত যেতিয়া পিন্ধিব এটা বেলেগ এটা লুক আহে। কাৰণ এইবোৰ কালেকশ্যন আপোনালোকে বিশেষকৈ চিনেমাবিলাকত দেখিছেনে, খুব পিন্ধা দেখা পায় এইবিলাক। বৰ্তমান আপোনালোকেও এইবোৰ পিন্ধিব পাৰিব। প্ৰাইচটো মাত্ৰ 480 ৰুপিজ। ডিজাইনটো চাওক, বহুতেই ধুনীয়া। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। অনলি 480 ৰুপিজ। এইটো এটা ডিজাইন চাওক। এইটো এটা বহুত ধুনীয়া বেলেগ ধৰণৰ ডিজাইন হয়। ইয়েৰিংছটো দেখিছেনে, টপত আছে। আৰু এইবোৰ যে ভিতৰখন গোটেইবোৰ ষ্টনৰ কাম কৰা আছে। আৰু এই ষ্টনবোৰ এৰি নাযায়। আপোনালোকে চিন্তা কৰিব নালাগে, এইবোৰ কেতিয়াও এৰি নাযায়। ইমান ধুনীয়াকৈ কাম কৰা আছে। আৰু এইটোৰ প্ৰাইচ আহিব অনলি 520 ৰুপিজ। এইটোৰ প্ৰাইচ আহিব মাত্ৰ 520 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। শ্বিপিং ফ্ৰী থাকিব। 500ৰ ওপৰত যিখিনি আছে শ্বিপিং ফ্ৰী থাকিব। নেক্সট এই ডিজাইনটো চাওক, কিমান যে ধুনীয়া হয়। পিন্ধিলে বহুত বেছি চাইন কৰি থাকিব। ইয়েৰিংছ দেখিছেনে, এনেকৈ টপত আছে। 18 ইঞ্চ দীঘল চেইন হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 600 ৰুপিজ। প্ৰাইচ আহিব মাত্ৰ 600 ৰুপিজ। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট আৰু এটা ডিজাইন চাওক। এইটো খুব মৰম লগা। পিংক আৰু হোৱাইট ষ্টনৰে কাম কৰা আছে। চিম্পল। এই ছেটটোৰ প্ৰাইচ আহিব 450 ৰুপিজ। নেক্সট ডিজাইনটো চাওক। এইটো এটা যে বিৰাটেই ধুনীয়া আৰু বহুতে বিচাৰি থকা এটা কালেকশ্যন। ইয়েৰিংছটো এনেকৈ থাকিব। এই ডিজাইনটো দেখিছে আপোনালোকে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 699। প্ৰাইচ আহিব 699। স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা দেখুৱাইছোঁ। এইটো 699 হয়। খুব ধুনীয়া হয়। একদম ওচৰৰ পৰা দেখুৱাইছোঁ, আপোনালোকে ধৰিব পাৰিব আচলতে কেনেকুৱা হয়। ইমান যে ধুনীয়া, পিন্ধিলে বহুত ধুনীয়া লাগিব। প্ৰাইচ আহিব অনলি 699। কোৱালিটি একদম প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয়। 699 অনলি। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট দেখুৱাইছোঁ। এইটো বহুত মৰম লগা কালেকশ্যন। যিহেতু আপোনালোক বহুতে কপাৰ বেছ গ'ল্ড পলিচৰ প্ৰিমিয়ামটো বিচাৰি আছিলে, গতিকে প্ৰাইচটো ইয়াত যিমান পাৰোঁ মই বহুতখিনি কমাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটোৰ প্ৰাইচ আহিব অনলি 450 ৰুপিজ। 450 টকাত ল'ব পাৰিব।
নেক্সট চাওক আৰু এটা ডিজাইন দেখুৱাইছোঁ এইবোৰ গোটেইবোৰ কমপ্লিট এডি ষ্টনৰ হয় বহুতে ভাবিব আজি প্ৰাইচটো কিয় বেছি হৈছে যিহেতু এইবোৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় এইবোৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় আপোনালোকে যিমান ইচ্ছা পিন্ধিব পাৰিব কাৰণ এটা ষ্টেণ্ডাৰ্ড কোৱালিটি খুব ধুনীয়া বস্তু এটা পাই আছে ইয়াৰ প্ৰাইচ আহিব মাত্ৰ এই সেটৰ প্ৰাইস আহিব 799 বিয়াটো পিন্ধিব পাৰিব কাৰণ ষ্টেণ্ডাৰ্ড হয় কালেকশ্যনটো স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব 6 মান্থৰ ওৱাৰেণ্টি আছে 799 এইটো এটা চাওক এইটো খুব মৰম লগা এটোৰ প্ৰাইস আহিব 420 रुपीस মাত্ৰ 420 টকা বহুত ধুনীয়া কালেকশ্যন এই চাওক একদম ওচৰৰ পৰা দেখুৱাইছো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব 420 অনলি এইটো এটা বৰপেটিয়া সেট হয় আৰু এইটো যেতিয়া পিন্ধে আপোনালোকে একদম সোণৰ পিন্ধা যেন লাগিব পলিশটো চাওক কিমান বেছি ধুনীয়া এটা পলিশ হয় আৰু বহুত কাস্টমাৰ ডিমান্ডিং কালেকশ্যন হয় এইটোৰ প্ৰাইস আছিল 450 रुपीस বৰ্তমান আপোনালোকে ললে পাব অনলি 399 অনলি 399 পাব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু এটা ডিজাইন চাওক সিম্পলত এইবোৰ কালেকশ্যন বহুত ধুনীয়া লাগে এইটোৰ প্ৰাইস আহিব অনলি 420 रुपीस মাত্ৰ 420 টকাত এই কালেকশ্যনটো পাইছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব এইটো এটা ডিজাইন চাওক বিৰাতে ধুনীয়া আৰু এটা ইউনিক ডিজাইন হয় এইবোৰ এইখিনি কমপ্লিট গোল্ডেনত আছে আৰু এইখিনি থাকিব ষ্টনৰ কাম কৰা থাকিব ইয়াৰিংছ এজু থাকিব ইয়াৰিংছৰ এজু থাকিব 18 ইঞ্চ দীঘল চেইন হ'ব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব এটা ইউনিক ডিজাইন হয় এইটোৰ প্ৰাইস আহিব only 530 rupees স্ক্ৰিনশ্বট ল'ব only 530 rupeesত ল'ব পাৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাছো বহুত ধুনীয়াটা কমপ্লিট ষ্টনৰ কাম আৰু এই ষ্টনবোৰ চাওক কিমান ধুনীয়াকে এইবোৰ লগোৱা আছে কেতিয়াও এৰি নাযায় এইবোৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 450 টকা স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব এই ডিজাইনটো চাওক এইটোৰ প্ৰাইসও আহিব 450 rupees